নমস্কাৰ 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 বন্ধুসকল, আজি আমি আহি আছোঁ অসম অৰুণাচল সীমান্তৱৰ্তী এডোখৰ ঠাইলৈ য'ত এখন ওলমা দলং আছে। ওলমা দলং, সেই ওলমা দলংখন আপোনালোকক দেখাবলৈ গৈ আছোঁ আৰু সদায় মোৰ লগত ভাইটি থাকে, আজিও ভাইটি আছে লগত। আপোনালোকে বলক আমাৰ লগত সেইখননো কেনেকুৱা ওলমা দলং, কি হয় আমি আপোনালোকক সম্পূৰ্ণ গোটেইটো দেখাম। আমাৰ লগত বলক। আমি বহু কষ্ট কৰি সেই দলংখনৰ ওচৰ পাইছোঁহি ইতিমধ্যে। দলংখন সেইখন ওপৰত মানুহ সৌকেইজন বগাই থকা দেখিছে আপোনালোকে, সেইখনেই হৈছে দলংখন। আৰু গোটেইখন আইৰণ লোহাৰেৰে বনোৱা হৈছে দলংখন, আৰু আমিও উঠিমগৈ দলংখনত। আহকচোন, যাওঁ, লগতে যাওঁ নিশ্চয়, আহক। আমি দলংখনত উঠো, তাতে ইয়াতে বাঁহৰে হেৰি দিয়া আছে। দলংখনত উঠিছোঁ ইতিমধ্যে, চাওক, লাহে লাহে উঠি আহিছোঁ। আহিছা আহিছা আহিছা, পুৰা লৈ থাকে ন। আহক, পুৰা দলংখন লৰি আছে, ই খোৱা বোৱা কৰিছে, কপি আছে, মই সেইকাৰণে দৌৰি আনিছোঁ তাই, পুৰা কপি আছে দলংখন। পুৰা কপিবলৈ ধৰিছে দলংখন, আহক আমি আগলৈকে গৈ দেখাওঁ গোটেইখিনি। এইখন দলংখন লোহাৰে বনাইছে গোটেইটো, আৰু এই দলংখন আপোনাৰ গাই নদী যোনখন, সেই গাই নদীৰ ওপৰত বনাইছে এখন ওলমা দলং। সেই ওলমা দলংখনে হৈছে এই দলংখন। এই মোবাইল টিপাত পুৰা বিজি যে ল'ৰা, কি ফ্ৰী ফায়াৰ নেকি? কি হ'ল, হিলাই হিলাই বোলে, ই এফালে নিজে ভয় কৰি আছে, নিৰিলামি তলত পৰিমে, পানী আছে, দেখিছে নাই তই তলত, আৰু প্ৰায় আপোনাৰ 30 ফুটমান তলত হ'ব পানী। আৰু যদি ইয়াৰ পৰা পৰে নহয়, শিল আছে তলত, শিল আছে তলত, দেখিছে নহয়, শিল পানী, বহুত ডাঙৰ ডাঙৰ শিল আছে, পৰিলে গ'ল আৰু। ঐ নিৰিলামি, বলক বলক, সম্পূৰ্ণ দলংখন দেখাওঁ আপোনালোকক, সম্পূৰ্ণ দলংখন দেখাওঁ, আহক। এইটো আমি সুৰংগৰ ভিতৰত সোমাই আহিছোঁ, অকল এই দুটাই খুঁটা আৰু মাজত কোনো ধৰণৰ খুঁটা নাই। ইফালে দুটা খুঁটা আছে আৰু এইফালে দুটা খুঁটা আছে এইখনে দলংখন, মাজত কিন্তু কোনো ধৰণৰ খুঁটা নাই এই দলংখনত। আৰু এইটো ছাইডেও পাহাৰ, আপোনাৰ এইটো ছাইডেও পাহাৰে হয়, কিন্তু লেখাবালিখন এখন চহৰ হিচাপে আছে নতুবা নগৰ হিচাপে আছে, কিন্তু বাকী গোটেই আপোনাৰ এই সংযোগৰ কাৰণেই, পাহাৰৰ ইখন পাহাৰৰ পৰা ইখন পাহাৰলৈ সংযোগৰ কাৰণেই এই ওলমা দলংখন বনোৱা হৈছিলে। আৰু ওলমা দলংখন
বনুৱা মানে বিশেষকে কি হয় ইয়াত নদী বিলাকৰ পানীৰ সুত খুব বেছি হয় সেই কাৰণে এই দলংখন এনেদৰে নিৰ্মাণ কৰিছিলে লোহাৰ আছে ইয়াতে লোহাৰ আছে সম্পূৰ্ণ লোহাৰ আছে আৰু ইয়াতে তাঁৰ আছে এই তাঁৰ বিলাক খুব মজবুত হয় বৈজ্ঞানিক সম্মতভাৱে এই দলংখন নিৰ্মাণ কৰি উলিয়াইছিলে আৰু আপোনালোকে মোৰ নেক্সট ভিডিঅ'বিলাক চাই থাকিব আপোনালোকক বিশেষ বিশেষ ইউনিক টপিকবিলাক আপোনালোকক দেখাই যাবলৈ কি কৰিম চেষ্টা কৰিম নে তাই কৰিম যিকোনো এটা কৰিম আৰু দিয়ক ধন্যবাদ।